সকলো ফ্ৰেণ্ডক নমস্কাৰ জনাই আজি ইউটিউব চেনেলটো আৰম্ভ কৰিছোঁ। আপোনালোকে সকলোৱে নিশ্চয় ভালে আছে, মই বহুত ভালে আছোঁ। আৰু যিসকলে মোক চিনি পায় আপোনালোকে নিশ্চয় চিনি পায়, যিসকলে চিনি নাপায় আপোনালোকক মই জনাই দিছোঁ। মোৰ নামটো দেৱজিৎ লিগিৰা হয়, মই লখিমপুৰ ডিষ্ট্ৰিক্ট ধলপুৰৰ হয়। আজি এই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰাৰ কাৰণটো হৈছে ইউটিউবৰ বিষয়ে। কাৰণ কি হয়, আমি যিসকলে প্ৰথমতে মোবাইলত ভিডিঅ' বনাব ষ্টাৰ্ট কৰোঁ তেতিয়া মানে আমি কি হয় ইউটিউবৰ ছেটিংছবিলাকৰ বিষয়ে বুজি নাপাওঁ। ঠিক সেইদৰে মোৰো হৈছিলে, মই 3 বছৰ ভিডিঅ' বনাই ভিডিঅ' কমচে কম 200ৰ ওপৰত 3 বছৰত ভিডিঅ' বনালোঁ, যি নেকি মই মনিটাইজেশ্যন কৰিব নোৱাৰিলোঁ। সেই চেনেলটোৰ নাম হৈছে গ'ল আছাম ডেম গ্ৰুপ। এই চেনেলটো আপোনালোকে ইয়াত লিংকটো পাই যাব, আপোনালোকে এবাৰ চাই ল'ব। ইয়াত ছাবস্ক্ৰাইবাৰ ভিউজ কিমান আছে কি নাই আপোনালোকে চাই ল'ব। ঠিক এইটো কাৰণটো হৈছে ইউটিউবৰ মেইন প্ৰচিজাৰটোৱে হৈছে ছেটিংছ। যদি আপোনালোকে ইউটিউবত যদি ছেটিংছ ভাল ধৰণে কৰি নলয় আৰু ভিডিঅ' বনোৱাৰ পিছত আপোনালোকে কিমানে ভাল ভিডিঅ' বনাওক, যি আপোনাতকৈ বেয়া ভিডিঅ' বনোৱা মানুহো আগবাঢ়ি গৈছে, আপুনি তাতকৈ ভাল ভিডিঅ' বনায়ো আপুনি আগবাঢ়িব পৰা নাই। কাৰণটো কি এইটোৱে হৈছে, আমি কি হয় ভিডিঅ'টো ধুনীয়াকৈ বনাওঁ। সকলোৱে আমি কি হয় দেখাক দেখি, মেইনলি আমাৰ অসমত কি হয় দেখাক দেখি ভিডিঅ' বনায়। আজি মই ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ, মোক দেখি কমচে কম 4-5জনে ষ্টাৰ্ট কৰিছিলে, চবেই আজিৰ ডেটত চব ফেইল। কাৰণ কি হৈছে, ভিডিঅ'টো চবেই বনায়, ভিডিঅ' বনাওঁতে খুব বেছি 5-6 মাহত সকলোবিলাক শিকি যায়। কিন্তু কি হয়, আমি মেইন ছেটিংছখিনিয়ে নাচাওঁ। ইউটিউবত প্ৰপাৰলি ছেটিংছ যদি আপুনি নকৰে, মই লাখ ভিডিঅ' বনাওঁ, আপুনি কোনো দিনেই তাক মনিটাইজেশ্যন কৰিব নোৱাৰিব। আপোনালোকে চাই ল'ব, যিসকলে মোবাইলত ভিডিঅ' বনাই আছিলে, বিশেষকৈতো যি ষ্টাৰ্ট কৰেতো মোবাইল দিয়ে ষ্টাৰ্ট কৰে। ময়ো ঠিক সেইদৰে মোবাইল দিয়ে ষ্টাৰ্ট কৰিছিলোঁ, যি নেকি এই চেনেলটো হৈছে গ'ল আছাম ডেম গ্ৰুপ। ইয়াৰ পিছত এটা খুলিছিলোঁ দেৱজিৎ ট্ৰেভেলছ। এই চেনেলটো মই মনিটাইজেশ্যন কৰি দিলোঁ, কাৰণ ইয়াত মই প্ৰপাৰলি ছেটিংছ কৰি দিছিলোঁ। ছেটিংছ কৰি দিয়া 6 মাহৰ ভিতৰত এই মনিটাইজেশ্যন হৈ গৈছিলে। কিন্তু ইয়াত 3 বছৰ আজিলৈকে ইয়াক মনিটাইজেশ্যন এইটো কাৰণেই কৰিব পৰা নাই, ছেটিংছ। কিন্তু আজিৰ পৰা 3 মাহ সময় দিছোঁ, 3 মাহত মই এইটো মনিটাইজেশ্যন কৰি দিম। আজি এই ভিডিঅ'টোৰ পৰা 3 মাহৰ পিছত মনিটাইজেশ্যন হ'ব নে নহ'ব তাৰ স্ক্ৰীনশ্বট আপোনালোকে পাই যাব। ঠিক সেইদৰে মোৰ এইটো হৈছে দেৱজিৎ ট্ৰেভেলছ, এইটো মই 3 মাহত মই মনিটাইজেশ্যন কৰিলোঁ। এইটোতো মই কমচে 1.5 বছৰ ভিডিঅ' বনাইছিলোঁ। মই ইয়াতো ছেটিংছ বুজি পোৱা নাছিলোঁ যে কি ধৰণে ছেটিংছ হয়। মই ছেটিংছ কেনেকৈ বুজি পালোঁ, মই ভিডিঅ' বনাই অসমৰ বহুত ভাল ইউটিউবাৰ, যিসকল মানে ভাইৰেল ইউটিউবাৰ, তেওঁলোককো মই বহুত ৰিকুৱেষ্ট কৰিছিলোঁ এবাৰ চেনেলটো চাই দিয়কচোন। মানে চবৰেতো টাইম নহয় না, মই টাইম নহয়। মই আপোনাক কৈছোঁ, মই ইণ্ডিয়ান আৰ্মিত চাকৰি কৰোঁ। ইণ্ডিয়ান আৰ্মিত চাকৰি কৰাৰ উপৰিও মই 2টা চেনেল ৰাখিছিলোঁ। এইটো মই ট্ৰেভেলছৰ এইটো কাৰণে ৰাখিছিলোঁ, মই ছুটি আহিলে মই বেছিভাগ ঘূৰি ফুৰিলে মই সেইটো কাৰণে ট্ৰেভেলছ এটা খুলিছিলোঁ। ভিউজ কম আহে, কিন্তু দেই মোবাইলত কি হয়, মোবাইলত যিমান ভাল ভিডিঅ' বনালেও ফাটি যায়। আৰু মোৰ ভিডিঅ'বিলাকত কোনো বেয়া নহয়, 1 মিনিট 1-2 মিনিট চোৱাৰ পিছত মানুহে এইটো কাৰণে কাটি দিয়ে, কাৰণ ভিডিঅ'বিলাক ফাটি যায়। ট্ৰেভেল ব্লগ বনাবলৈ হ'লে আপুনি ভাল DSLR কেমেৰা বা আইফোন ল'বই লাগিব। যদি আপোনালোকে বেলেগ চেমচাং, মই এতিয়া চেমচাঙতে এইটো ভিডিঅ'টো বনাই আছোঁ। কি হয়, যিমান ভাল ভিডিঅ' বনালেও ভিডিঅ'টো ফাটি যায়। এডিটিং কৰাৰ পিছত ভিডিঅ' ফাটিব বেলেগ মোবাইল ল'লে, কিন্তু আইফোনৰ অলপ ভাল হয় আৰু তাৰ উপৰি কেমেৰাত ভাল আহিব। বিশেষকৈ ট্ৰেভেলছ যদি ব্লগ আপোনালোকে বনাম বুলি যদি ভাবিছে, আপোনালোকে DSLR এটা কম দামত হ'লেও লৈ ল'ব। তেতিয়া কি হ'ব, ট্ৰেভেলছ ব্লগ DSLRতহে ছাকচেছ। মোবাইল দি বহুত কম আছে। যদি আপোনাৰ ওচৰত পইচা পাতি আছে, তেতিয়াহ'লে আইফোন লৈ ল'ব। আজিকালি অ'পেন বক্সৰ আইফোনো পাই যায়। মই আইফোন এইটো কাৰণে লোৱা নাই, কাৰণ মোৰ 3-4টা ইউটিউব চেনেল হৈ গ'ল। এইটো কাৰণে মই এতিয়া ছেপ্টেম্বৰ মাহত এটা DSLR কিনিম। এতিয়া কিনিব পাৰিলেহেঁতেন, মই এতিয়া টাইম নাই, কাৰণ মই ছুটি বহুত কম আহিছোঁ। গতিকে ছুটি আহি এতিয়া মই আপোনালোকক যিমানবিলাক এই ছেটিংছৰ বিষয়ে শিকাম, মোবাইলত স্ক্ৰীনশ্বট দি হওক, ভইচ দি শিকাম। আপোনালোকক এটা কথা কওঁ, আজিৰ পৰা যিসকলে মোবাইলত ভিডিঅ' বনাই আছে, আপোনালোকে ছমাহ দিছোঁ, 6 মাহত যদি আপোনালোকৰ যিসকলৰ ইউটিউব চেনেল মনিটাইজেশ্যন হোৱা নাই, আপুনি মই কোৱাৰ দৰে ছেটিংছ কৰি লওক। 6 মাহত যদি আপোনালোকৰ চেনেল মনিটাইজেশ্যন হয়, মোৰ ভিডিঅ' আজিৰ পৰা নাচাব। আৰু মই এতিয়াও কৈছোঁ, 2 মাহ মই ঝাৰখণ্ডত ইয়াৰ বিষয়ে কোৰ্চ কৰি আহিছোঁ। ইউটিউবৰ বিষয়ে কোৰ্চ কৰিবলৈ গৈ মই গম পালোঁ যে ইউটিউবৰ মেইন প্ৰচিজাৰ হৈছে ছেটিংছ। আপুনি যদি ইউটিউবত যদি ছেটিংছ ভাল ধৰণে কৰি নলয়, আপোনালোকে লাখ ভিডিঅ'
লাখ ভিডিঅ' বনালক আপুনি কোনো দিনেই ইয়াক মনিটাইজেশ্যন কৰিব নোৱাৰিব যদি আপোনালোকে নিজৰ ইউটিউব চেনেলটো মনিটাইজেশ্যন কৰিম বুলি যদি ভাবিছে মই যি ধৰণে সেটিংছবিলাক শিকাই যাওঁ আজিৰ পৰা আপোনালোকে তেনেকৈ কৰিবলৈ চাওক আৰু যিসকল নতুন ফ্ৰেণ্ডে মোবাইল দি ভিডিঅ' ষ্টাৰ্ট কৰিম বুলি যদি ভাবিছে আপোনালোকে মই কোৱাৰ ধৰণে আপোনালোকে সেটিংছবিলাক কৰি ল'ব আপোনালোকৰ মই 100% ছমাহ টাইম দিছোঁ ছমাহত যদি আপোনালোকৰ মনিটাইজেশ্যন নহয় মই পিছলাগুৰি চেণ্টাৰত থাকোঁ নাৰায়ণপুৰ পিছলাগুৰি চেণ্টাৰ আপুনি মোৰ মুখত আগতে আপুনি তেতিয়া ক'ব পাৰিব যে দেৱজিৎ লিগিৰাই মিছা কথা কয় এনেই কয় আৰু এইটো কাৰণেই কৈছোঁ মই এই 2 মাহ ঝাৰখণ্ডত কোৰ্চ এইটো কাৰণেই কৰিবলৈ গৈছিলোঁ মই 3 বছৰ ভিডিঅ' বনায়ো মই ছাকচেছ হ'ব পৰা নাছিলোঁ ক্লাছটোত উপায় নাপায় মই বৰিং হয় এজন ফ্ৰেণ্ডক লগ পালোঁ তেওঁ ক'লে যে আমাৰ তাত ইউটিউবৰ বিষয়ে শিকাই ব'ল তেওঁলোকৰ ঘৰত গ'লোঁ গৈ পিনি এমাহ ছুটি আহিছিলোঁ ছুটি নাহি পিনি মই তাত গুচি গ'লোঁ গৈ পিনি তাত এমাহ কোৰ্চ কৰিলোঁ তাত মই কিছুমান নজনা কথা বহুত শিকিব পালোঁ যে মই বুজিয়ে পোৱা নাছিলোঁ মই কমচে কম 400 ওপৰত ভিডিঅ' বনালোঁ 2টা চেনেল মিলাই 2টা চেনেল আছে এটা মনিটাইজেশ্যন হৈ গ'ল এটা আজিৰ পৰা টাইম দিছোঁ আজিৰ পৰা 3 মাহৰ ভিতৰত মই মনিটাইজেশ্যন কৰি দেখাম যিটো কি গ'ল আছাম ডিএম গ্ৰুপ আপোনালোকে তাত লিংকটো পাই যাব আৰু দেৱজিৎ ট্ৰেভেলছটো মোৰ মনিটাইজেশ্যন হৈ গৈছে মানে আহিব আৰু দেই প্ৰথম কিস্তি আহিলে আপোনালোকক নিশ্চয় জনাম তেতিয়া মই ঝাৰখণ্ডত গৈ পিনি মই বুজি পালোঁ যে ইমান দিনৰ পৰা মই এনেই পাগলৰ ৰকম ভিডিঅ' বনাই আছোঁ যদি আপোনালোকে কি হয় ইউটিউবত ভিডিঅ'টোতে যদি ছেটিংছ আৰু আমি তাত ভিডিঅ'টোত কি লিখিব লাগে কি নেলিখিব লাগে যদি আমি ভাল ধৰণে নেলেখোঁ ইউটিউবৰ ভাবে যে পাগলৰ ৰকম এনেই ফাল্টু ভিডিঅ' বনাই আছে আপোনাৰ ভিডিঅ'বিলাকতো চাব 10-50 100 ভিউজ অহাৰ পিছত ভিডিঅ' ভিউজ নাহে কাৰণ এইটো আমি কোনোদিনে ছেটিংছ কৰি নলওঁ মই এতিয়া দেৱজিৎ ট্ৰেভেলছটো চাব আপোনালোকে আগৰ যিবিলাক ভিডিঅ' আছিলে 10-15 এতিয়া পিছৰ 1 মাহৰ পৰা ভিডিঅ'বিলাক চাব কমচে কম 100-200 তেনেকৈ 100 ওপৰত মানে যোৱা মানে আপোনাৰ ভিডিঅ' ইউটিউবে ভাইৰেল কৰিছে কিন্তু কি হয় ভিডিঅ' কোৱালিটি ভাল নোহোৱাৰ কাৰণে মানুহবিলাকে কম চোৱাৰ কাৰণে ইউটিউবে তাত কি কৰে ভাইৰেলটো কম কৰে গতিকে যদি আপোনালোকে ইউটিউবত যদি ভাইৰেল কৰিব বিচাৰে আপোনাৰ ভাল ধৰণে ভাল কেমেৰা ল'ব লাগিব ভাল মোবাইল লৈ লওক আইফোন আজিকালি 30-40 হাজাৰ টকা আইফোনে ল'ব বিশেষকৈ ছেমছাঙত মইতো এতিয়া ছেমছাং M31ত বনাই আছোঁ কিন্তু ইমান ভাল ভিডিঅ' নাহে যদি DSLR মই এতিয়া DSLR ল'ম ছনীৰ কোম্পানী তাৰপিছত আইফোনতো ভালে আহিব লাগে আইফোনত মোৰ লগৰ ফ্ৰেণ্ডসকলেও বনায় তেওঁলোকতো ভালেই আহে কিন্তু মই এইটো কাৰণে DSLR ল'ব বিচাৰিছোঁ কাৰণ মোৰ 2-3টা চেনেল হৈ গ'ল মোবাইল দি মানে ইমান মানে নাথানিব এইটো কাৰণে মানে এইটো পিছত কম তাৰ বিষয়ে আজি এই ভিডিঅ'টো দিয়াৰ প্ৰথম ষ্টাৰ্টিং হৈছে ইউটিউবৰ ছেটিংছ গতিকে যদি আপোনালোকে যিসকল ফ্ৰেণ্ডে নতুনকৈ ইউটিউব চেনেল ষ্টাৰ্ট কৰিম বুলি যদি ভাবিছে নিউ আৰু যিসকল অল্ড যিসকলে ভাগৰি পৰিলে নিউসকলক দিছোঁ 3 মাহ আৰু অল্ডসকলক দিছোঁ 6 মাহ এতিয়া আপুনি ক'ব যে ইমান কেনেকৈ অল্ডসকলক জল্দিহে ক'বলৈ অল্ডসকলক কি হয় বিলকুল চেনেলটো ডেড হৈ গ'ল 1-2 বছৰ ভিডিঅ' বনাৰ পিছত ইউটিউবাৰ ভাবে যে ই আল্টু ফাল্টু ভিডিঅ' বনাই থাকে ইয়াৰ চেনেলটো এনেই যিসকল ছাবস্ক্ৰাইব কৰি ৰাখে তেওঁলোকৰ ওচৰত ভিডিঅ'টো পঠায় আৰু ইমান ভাইৰেল কেতিয়াও নহয় কাৰণ আপুনি ছেটিংছবিলাকে ভুল কৰি ৰাখিছে ঠিক সেইদৰে মোৰ হৈছিলে মোৰ চেনেল 2টা চেনেললৈ তেনেকুৱা ভুল হৈছিলে পিছৰ 1.5 মাহৰ পৰা মই ছেটিংছবিলাক ক্লিয়াৰ কৰিলোঁ ছেটিংছবিলাক ক্লিয়াৰ কৰি যেতিয়া মই শিকি বুজি পালোঁ যে আমাৰ অসমতো তেনেকুৱা বহুত ফ্ৰেণ্ড আছে যিসকলে ভিডিঅ' বনাই লাষ্টত ভাইৰেল হ'ব নোৱাৰে তেওঁলোকক অলপ হেল্প হ'বৰ কাৰণে মই এইটো নতুনকৈ ইউটিউব চেনেলটো ষ্টাৰ্ট কৰি আপোনালোকক ভিডিঅ' দিছোঁ যদি আপোনালোকে ভাল লাগে ভিডিঅ'বিলাক চাব একবাৰ কৰি চাওক যদি আপোনালোকক মনিটাইজেশ্যন নহয় মোৰ ভিডিঅ' কোনোদিনে আপোনালোকে নাচাব আৰু যিসকল নতুনকৈ ইউটিউব চেনেল খুলিম বুলি যদি ভাবিছে আপোনালোকে মেইনলি হৈছে প্ৰথমতে ভিডিঅ' বনাব জানিব লাগিব আৰু কেমেৰা চাই ভিডিঅ' বনাব আৰু বহুতে মোবাইলত ভিডিঅ' বনাই কি হয় গম পাইছেনে মোবাইলত ভিডিঅ' বনাই থাকিলে কি হয় ডিছপ্লেখনত চাই থাকে ডিছপ্লেত কেতিয়াও নাচাব কেমেৰাত চাব তাৰ বিষয়ে ইয়াৰ নেক্সট ভিডিঅ'টো দি আছোঁ আপোনালোকক গতিকে নিউসকলক দিছোঁ 3 মাহ অল্ডসকলক দিছোঁ চেনেল কাৰণ এইটো ডেড চেনেল হয় আৰু যিসকল নতুন আপোনালোকে যদি প্ৰথম পাই ছেটিংছবিলাক ক্লিয়াৰলি কৰি যদি ভিডিঅ' দি যায় আপুনি পাক্কা 3 মাহত মনিটাইজেশ্যন কৰি ল'ব পাৰিব যদি আপোনালোকৰ প্ৰপাৰলি ছাবস্ক্ৰাইবাৰবিলাক বাঢ়ি যায় তেতিয়া আপুনি পাই যাব ভালকৈ ভিডিঅ' বনালে এনেও ছাবস্ক্ৰাইবাৰ বাঢ়িব আৰু যদি বেয়াকৈ ভিডিঅ' বনাই কোনে চাব ঠিক সেইদৰে মোৰ হৈছিলে মই প্ৰথমতেতো ভিডিঅ' বনাওঁতে ছাবস্ক্ৰাইব শব্দটো নুফুটে মই তেতিয়া কওঁ ছাবস্ক্ৰাইব যিসকল মোৰ ছাবস্ক্ৰাইবাৰ আছে আপোনালোকে নিশ্চয় গম পায় মই কওঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব একো নাই দিয়ক একো নাই
কষ্ট কৰিলে এদিন নহয় এদিন ফল পাবই। ঠিক সেইদৰে মই 3 বছৰ পিছত যদি মই ছাকচেছ হ'ব পাৰিছোঁ, আপোনালোকক যদি যিসকল নতুনকৈ আছে, নতুনকৈ ভিডিঅ' চিডিঅ' বনাওঁতে অলপ টাইমো লাগে, ভিডিঅ' চিডিঅ' বনাই মানে ভিডিঅ' বনাওঁতে অলপ বেলেগ প্ৰচিজাৰটো, তাৰ বিষয়ে অলপছে ভিডিঅ' বহুত লাম্বা হৈ যাব। গতিকে আপোনালোকক খুব বেছি 6 মাহ লাগিলেও, এবছৰ লাগিলেও কি লোকচানডাল আছে। যদি আপুনি ভালকৈ ভিডিঅ' বনাই জল্দি ভাইৰেল হ'ব, মই ছেটিংছটোতো কৰি দিম, আপুনি ভাইৰেল পাক্কা হ'ব। যদি আপোনাৰ ভিডিঅ'খিনি বেয়া হয়, চাই মানুহে পচন্দ কৰিলেতো আপুনি ভাইৰেল হ'ব না, বুজি পাইছে নিশ্চয়। আৰু এতিয়া মই ভিডিঅ' বনাই থাকোঁ, মোৰ প্ৰথম ভিডিঅ'টোতে আপোনালোকে গম পাইছে যে ই আগতে ভিডিঅ' বনাই থাকে। আৰু যদি মই কোনোদিনে ভিডিঅ' নবনোৱা হ'লে মই কেমেৰা সন্মুখত কেতিয়াও ক'ব নোৱাৰোঁ, হয়নে নকওক। আপুনিও চাব, নেচুৰেল কথা পতা আৰু কেমেৰাৰ আগত কথা পতা বহুত ডিফাৰেঞ্চ থাকে। কেমেৰাৰ আগত সকলোৱে কোনোদিনে কথা পাতিব নোৱাৰে, মোৰো হৈছিলে, মই যেতিয়া কেমেৰাটো খুলি লওঁ ন। গতিকে ফ্ৰেণ্ডসকল, আজি ইউটিউব চেনেলটোত প্ৰথম এইটোৱে ভিডিঅ' দিছোঁ যে যিসকলে নতুনকৈ ষ্টাৰ্ট কৰিম বুলি যদি ভাবিছে, আপোনালোকে মোৰ চেনেলটোত ভিডিঅ' যিকেইটা দিওঁ তেনেকৈ ছেটিংছ কৰি ল'ব। আৰু যিসকল পুৰণা আছে, যিসকলে ভাগৰি গৈছে, বিলকুল ভিডিঅ' বনাই বনাই ভাগৰি গ'ল, এৰি দিলে, চেনেলটো আকৌ নতুনকৈ ষ্টাৰ্ট কৰি লওক। সেই চেনেলটোৱে খুলি লওক। চেনেল মই 6 মাহ টাইম দিছোঁ, 6 মাহত আপোনাৰ চেনেল মনিটাইজেশ্যন কৰিহে দিম। মোৰ কোনো হেৰি নাই দেই, মোৰ যে ইউটিউবৰ ওপৰতে যে ডিপেণ্ডেণ্ট নহয়, মোৰ চাকৰি দৰমহাই কমচে কম পাওঁ, তাৰ বিষয়ে অলপছে দিম। কিন্তু মোৰ যে এইটোৰ ওপৰতে ডিপেণ্ডেণ্ট কৰি চলোঁ, মোৰ কোনো কথা নাই। যিসকলে নতুনকৈ ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেওঁলোকে গম পালে, যিসকলে পুৰণা। গতিকে ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, একবাৰ লাইক আৰু কমেণ্ট কৰি দিয়ক। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি আহিবলগীয়া টাইমত যদি ভাল কিবা এটা হ'ব বুলি যদি ভাবিছে, যদি আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব। অলপমান শ্বেয়াৰ কৰি দিলে কি হ'ব, তেওঁলোকেও বুজি পাব যে যিসকলে ভাগৰি পৰিছে, মোবাইলত ভিডিঅ' বনাই বনাই মনিটাইজেশ্যন কৰিব নোৱাৰে, তেওঁলোকৰ অলপ সুবিধা হ'ব। মই যি শিকাম ইমান প্ৰপাৰলি আপোনালোকক শিকাই দিম। আপোনাক মই কচমছে কৈছোঁ, পাক্কা 6 মাহ দিছোঁ। অল ইউটিউবাৰসকলক কৈছোঁ, যিসকল নতুন ইউটিউবাৰ তেওঁলোকতো অলপছে দি আছোঁ, আহি আছোঁ। যদি আপোনালোকে ভালকৈ ভিডিঅ' বনাই, মই সঁচা কৈছোঁ 3 মাহত আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব। গতিকে ফ্ৰেণ্ডসকল, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ'টো পাবলৈ চাবলৈ নাপাহৰিব দেই। জয় অসম।